হেল্ল' আজি এটা বস্তু বনাইছোঁ দেই কি গম পাইছে দেখি পেলাই টেঙা মৰাৰ জেলি বনাম এইখিনি আমাৰ চাদৰ ওপৰতে হৈছিলে গতিকে এইখিনি ছিঙি আনিলোঁ আৰু জেলি বনাম বুলি ভাবিছোঁ পাৰোঁনে নাই নাজানো প্ৰথম বনাবলৈ ট্ৰাই কৰিছোঁ এয়া জেলিক গুটিখিনি কেৰাহীত দি দিলোঁ তাৰপিছত ইয়াতে অলপ পানী দিম এতিয়া পানী তিনি কাপমান দিম তাৰপিছত এইটো উতলাম তাৰপৰা এইখিনি উতলাব লাগিব অলপ দহ পোন্ধৰ মিনিট উতলাব লাগিব এয়া পানী মই তিনি চাৰি কাপমান দি দিছোঁ ইয়াতে তাৰ পৰা এইয়া দেখিছেনে এটা বইল হৈ গ'ল বইল হৈ মই উঠাই আনিলোঁ তাৰপিছত এই পাচিটোৰে চাকি পেলালোঁ এই জালনা পাচিটোৰে তাৰপৰা চেকি দিলোঁ গোটেই গুটিবোৰ আৰু ছালবোৰ মানে নাই যোৱা ধুনীয়াকৈ চেকি ল'লোঁ তাৰপিছত এইখিনি আৰু এখন কেৰাহীত আকৌ আকৌ আৰু অলপ মই পানী দি আকৌ উতলাই দিলোঁ এইখিনি দেই মানে কম হৈছিলে হেৰিটো সেইকাৰণে আৰু পানী দি আকৌ উতলাই দিলোঁ তাৰপিছত আকৌ চেকিম মই তাৰপিছতহে আকৌ মানে অকণমান হৈ গ'ল যে আৰু বহুতখিনি থাকি গ'ল চেকিবলৈ নোলালে জাল না মানে চৰিয়াটোৰ পৰা ইমান নকৰকিলে সেইকাৰণে আৰু অলপ এনেকৈ উতলাই দিছোঁ সেইচানে ইমান ধুনীয়া কালাৰ এটা আহিছে গতিকে সেইখিনি এতিয়া হৈ যাব অলপ আৰু অলপ উতলাই লৈছোঁ সেইখিনিও আছে তাতে আকৌ চেকি লওঁ ধুনীয়াকৈ এতিয়া হৈ যাব এয়া খুব ধুনীয়াকৈ চফ্ট হৈ সিজি গৈছে আৰু ৰসটো পূৰা ওলাই আহিছে একদম ডাঠ ৰস এটা একদম ধুনীয়াকৈ এয়া ইয়াতে মই একচুৱেলি কি দিম চেনিমান নিদিওঁ গুড়হে দিম বুলি ভাবিছোঁ কেনেকুৱা হয় নাজানো গুড় দি বনালে গতিকে গুড় দিম ইয়াতে এয়া উতলাই আহিছে এইখিনি চেকি লৈ আকৌ চেকি লৈ লৈ এতিয়া কেৰাহীত আকৌ চেকা চেকি লৈ পেলাই ধুনীয়াকৈ এইখিনি দি দিলোঁ কেৰাহীত আকৌ এইখিনি উতলাব লাগিব কেৰাহীত উতলাওঁতে অলপ চেনি দিম আকৌ গুড় দিম এনেকৈ উতলাম আৰু ফেনখিনি কাটি যায় গুড় কাটি থৈছোঁ কাটি আছোঁ এইফালে নিদিম আৰু গুড়টো বনাই পোৱা নাই আগতে ঘৰত বনোৱা দেখিছিলোঁ কিন্তু এতিয়া মই ইয়াতে আছে যে বনাওঁ বুলি মানে এটা ট্ৰাই কৰিলোঁ আৰু সেনেকুৱা নহয় খাবলৈ বনাই আছোঁ গতিকে এইটো এই ফেনখিনি কাটিব লাগিব হা এই যে বগা বগা ফেন আহিছে এইয়া এইচানে কি ধুনীয়াকৈ উতল এটা আহিছে আৰু সেই ফেনবোৰ কাটি কাটি যাব লাগিব সেইখিনি ফেন কাটি কাটি পেলাই দিম তাৰপিছত অকণমান চেনিও দিম বাৰু থিকনেছটো নহ'বগৈ চাগৈ গুড় দিলে মই সেইটোও গম নাপাওঁ গতিকে কৰিবলৈ চাইছোঁ এয়া একদম ডাঠ হৈ আহিছে আৰু অকণমান পিছতে নমাবৰ হ'ব নমাম আৰু কোনে কোনে খাইছে টেঙা মৰাজুলি চবেই খায় বাৰু চবেই বনাব জানে মই খালি প্ৰথম বনাইছোঁ দেই আৰু কালাৰটো গুড় দিয়াৰ কাৰণে অকণমান বেলেগ হৈছে যিহেতু একদম গুড় সৰহকৈ দিছোঁ গুড় দিয়াৰ কাৰণে বেলেগ হৈছে চেনি দিলেও অলপ বেলেগ হয় কালাৰটো কিন্তু এয়া ধুনীয়াকৈ উতল আহি গ'ল ডাঠ ডাঠ হৈছে কেৰাহী ছাইডতো সেয়া লাগি গৈছে কিন্তু খুব লৰাই থাকিব লাগিব আৰু নহ'লে ধৰি যাব সেইখিনি গোট মাৰি যাব এটা এইটো দেখিছেনে আকৌ এটা উতল আহি গ'ল এইখিনি এতিয়া নমাবৰ হৈছে আৰু ছাইডৰখিনি দেখিছে কেৰাহীটো ছাইডত কেনেকৈ লাগিছে গতিকে এইখিনি নমাই দুঘণ্টামান ঠাণ্ডা হ'বলৈ দিব লাগিব তাৰপিছতহে ডাঠ হ'ব আৰু মোৰ চিচাৰ বাচন নাই গতিকে ভাবি আছোঁ কিহত থ'ম প্লাষ্টিকৰ এটা আছে কেৰাহীটোতে ঠাণ্ডা কৰি পেলাই প্লাষ্টিকৰটোতে থ'ব লাগিব যিহেতু চিচাৰ বৈয়ামবোৰ চব একদম বন্দী হৈ আছে কিবাকিবি আচাৰ চাচাৰ কিবাকিবি ভৰাই থোৱা আছে কিনিবলৈও নহ'ল গতিকে এতিয়া আৰু এইখিনি হৈ গ'ল বুজিছেনে এইখিনি এতিয়া কিমান ডাঠ হয় সেই দুঘণ্টামানৰ পিছতহে গম পাম আৰু জানিছোঁনে নাই বাৰু কমেণ্টছ কৰিব দেই ই টেঙা মৰাৰ জেলি বনাব জানিছোঁ নে নাই ভুলো হ'ব পাৰে আৰু খাই চালেহে গম পাম শুদ্ধ হৈছেনে নাই আৰু দোকানৰ পৰা কিনা নিচিনা হৈছে নাই চামুচ দি উলিয়ালে গম পোৱা যাব আৰু মানে ডাঠটো কেনেকুৱা ডাঠ হয়গৈ এতিয়া দুঘণ্টামানৰ পিছত আৰু অকণ ডাঠ হৈ গ'ল ঠিক আছেনে এতিয়াও গৰম হৈয়ে আছে আৰু ঠাণ্ডা হ'ব লাগিব চাগে ডাঠ হ'বলৈ হয়গৈ নে নাই সেইটোও নাজানো কিমান ডাঠ হয় আৰু কিন্তু মই পাকটোৰ অনুমানটো ইমান নাজানো ভুল হ'লে আকৌ পিছৰবাৰ বনালে শুদ্ধ হ'বগৈ বাৰু এইবাৰ প্ৰথম বনাইছোঁ যেতিয়া গতিকে এয়া বটলটোত ভৰাই দিলোঁ এইখিনি কিন্তু সেইকণেই হ'লগৈ আৰু অকণমান গৰম হৈ আছিল কাৰণে ভাপ হৈ গৈছে আৰু ভপটো ফুলি দেখুৱাইছোঁ গতিকে এয়া দেখিছেনে ধুনীয়া হৈছে বাৰু খালে গম পাম আৰু আপোনালোকে কেনেকুৱা পাইছে জনাব ভুল হৈছে নে কি বনোৱা সেইটোও জনাব কেনেকৈ বনাব লাগে সেইটোও জনাব থেংক ইউ